ডিপু কৰা তেখেতৰ এটা বাৰ্তা আহিল যে কম সময়ৰ ভিতৰতে ডিপু পাবগৈ লাগে। গতিকে আজি আমাৰ কাৰ্য যিখিনি সমস্যা আছে তেখেতে নিশ্চয় আপোনালোকৰ আগত আশ্বাস দিব। তেখেতে আহিবলগীয়া দিনত আন্তৰিক সেৱা জনাইছে। নিৰ্দেশনা দিছে যে প্ৰত্যেকটো নাম ঘৰত গৈ পেলাই জনোৱাৰ পাছত আপোনালোকে যি সেৱা যাচিছোঁ। আপোনালোকে জানে যে আৰু এম ই চি সমষ্টি হিচাপে যদি চাবলৈ যাওঁ, মোৰ সাতটা প্ৰায় আঠটা সমষ্টি। এই সাতটা আঠটা সমষ্টি কভাৰ কৰিবলৈ হ'লে মোৰ এই সাধাৰণ পুঁজিৰ লগত যথেষ্ট নহয়। তথাপিও আমি পৰ্যায়ক্ৰমে বিভিন্ন ধৰণৰ মন্দিৰৰ কাৰণে কিছুমান টকা বা অসম দৰ্শনৰ নিচিনা এই নামঘৰবিলাকক দি অহা এই গোটেই আঁচনিবিলাকতো আছে। আৰু আমি ৰাস্তা পদূলিৰ কথাটো সেই মহোদয় শ্ৰমিক চৰ্চাৰ লগত ৰাখি যাতে সমাজখন দেশখন যাতে উন্নয়ন কৰিব পাৰে। বা মোৰ নমস্কাৰ যাচিম, মই মোৰ চৰিত্ৰ সমূহ পবিত্ৰ যি ভাদ্ৰ মাহ, এই পবিত্ৰ ভাদ্ৰ মাহজোৰা কাৰ্যসূচী প্ৰত্যেকটো নামঘৰত কাৰ্যসূচীবোৰ থাকে। গতিকে অসমৰ চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যেকজন এম এল এক নিৰ্দেশনা দিয়া হৈছে যে তেওঁলোকৰ নিজৰ নিজৰ এলেকাবোৰত যিমানবোৰ নামঘৰ আছে সেই নামঘৰবোৰত গৈ এটা শৰাই আগবঢ়াব লাগিব। আৰু লগতে সমস্ত ভক্তভগত আৰু আইমাতি ৰাইজ সকলোক লৈ এটা আশীৰ্বাদ ল'ব লাগিব যে আহিবলগীয়া দিনত আমি যাতে এই অসমখনক অকল উন্নয়নমূলক কাম কাজত সীমাবদ্ধ নাৰাখি আধ্যাত্মিক চিন্তা চৰ্চাৰ ঊৰ্ধত ৰাখি আমি যাতে আমাৰ অসমখনক আমি আগুৱাই লৈ যাব পাৰোঁ, সেই আশীৰ্বাদ আমি প্ৰত্যেকটো নামঘৰৰ পৰা আমি এই আশীৰ্বাদবিলাক ল'ব লাগে বুলি পেলাই যিটো কাৰ্যসূচী, এই কাৰ্যসূচীত আজি এই নামঘৰ কি আছিল গাঁও নামঘৰ, এই হাৰঘাট টাউনৰ এক নম্বৰ ৱাৰ্ডত এই নামঘৰত মই মোৰ কাৰ্যসূচীৰ কথা কোৱাৰ লগে লগে তেওঁলোকে যিধৰণে মোক আয়োজন কৰি যি মোৰ কাৰ্যসূচীটো সুকলমে ভালকৈ ধুনীয়াকৈ ৰূপণৰ কাৰণে যি সুযোগ সুবিধা দিলে, মই ভক্ত ভগত আৰু আই মাতৃ সমস্ত আজি ৰাইজ সমবেত ৰাইজকো মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু প্ৰত্যেকজনকো মই প্ৰত্যেকজন শ্ৰীচৰণত মই আজি সেৱা অদৰ্ব মই সেৱা যাচিছোঁ। আৰু মই বহুত ভাগ্যৱান বুলি ভাবিব লাগিব যে এই পবিত্ৰ মাহত মই এজন বিধায়ক হিচাপে অসমৰ চৰকাৰৰ কাৰ্যসূচী হিচাপে যে এইখিনিত মই ভ্ৰমণ কৰি প্ৰত্যেকটো এই পবিত্ৰ স্থানত মই ভগৱানক যিটো আহিবলগীয়া দিনত যিবোৰ কাম কাজ কৰাৰ কাৰণে যি শক্তি পাবৰ কাৰণে আৰু সুন্দৰকৈ যাতে সুস্থ সুন্দৰ সমাজ গঢ়াৰ কাৰণে যি আমি প্ৰত্যেকটো নামঘৰৰ পৰা যি আশীৰ্বাদ ল'বলৈ যি সুযোগ সুবিধা পাইছোঁ, এইটো দলৰ এটা মতাদৰ্শগত আমাৰ বিজেপি চৰকাৰ বিজেপি দলৰ এটা বহল এটা মতাদৰ্শগত থকাৰ কাৰণেহে এইখিনি কৰিবলৈ সম্ভৱ হৈছে। আৰু অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আদিৰ দূৰদৰ্শিতা, এখেতৰ যি আধ্যাত্মিকৰ ওপৰত যি মনোবল চিন্তা, এই সকলোখিনি এখেতৰ লগত এই গুণবোৰ থকাৰ কাৰণে আমি এম এল এসকলেও কৰিবলৈ কাৰণে সুযোগ সুবিধা পাইছোঁ। গতিকে বহুত ভাল লাগিছে। আৰু মই এই আজি এই কাৰ্যসূচীত আজি আৰু আছে কেইখনমান নামঘৰ যাবলগীয়া আছে, মোৰ দলীয় কৰ্মীসকলে সেইবোৰ ঠাইত যাব। গতিকে মই সকলো ৰাইজকো অনুৰোধ কৰিছোঁ যাতে কাৰ্যসূচীবিলাকৰ লগত আপোনালোকে সহযোগ দিয়ক আৰু আমাৰ আশীৰ্বাদ দিয়ক।